তো গাইস ইয়া জিন্স আর শার্ট পাওয়া যায় 500 টাকা রাখ জাম্পার লই যাও সো হ্যালো গাইস ইটস মি আরিয়ান এন্ড ইউ আর ওয়াচিং আরিয়ান ব্লু ব্লগ সো আজি আর একটা ব্লগ লৈ আপোনাক সবকে স্বাগতম জনাইছো সো এতিয়া বর্তমান আছো মই ডিব্রু জানত সো এতিয়া রাইড টু কন্টিনিউ কৰি আছো আর এতিয়া যাব উলাইছো আমি বজাৰ সাইডে সো মোৰ লগত আছে আর এজন মানুহ এজন গৈছে মোৰ লগত সো গতিকে এতিয়া বজাৰ গৈছো বজাৰ যাই কেনে আপোনাক লগ পাই আছো তেতিয়া লৈ কেইটামান চিনেমেটিক শ্বট আছে কেইটামান চিনেমেটিক শ্বট চাই লওক পাইছে যে আমি এতিয়া ডিব্ৰুগড় টাউনৰ ভিতৰত সোমাই আহিলোঁ এতিয়া ফাৰ্ষ্ট যাওঁ বিশালত যে আপোনালোকক দেখাই আছোঁ আমি কি কি শ্বপিং কৰোঁ কি কি নাই চ' গাইজ যেনেকৈ আহি পালোঁ এতিয়া বিশাল চাই এতিয়া মোৰ লগত যোনটো মুচিবত আনিছোঁ এইটো কেতিয়া ইয়াক থৈ যাব দিয়ে নে লৈ যাব দিয়ে ফাইনেলি আমাক দিলে সোমাই আহিব কাৰণে হেলমেটটো লৈ কিনে চব ব্লগটো আগবঢ়াৰ আগত ইমানখিনিয়ে ক'ম ইয়াত বহুত কিবা বস্তু আছে চাই এতিয়া কি পচন্দ লাগে কি নালাগে দেন যোনটো পচন্দ লাগে সেইটো কিনি আপোনালোকক দেখাই আছোঁ চৰি কোনো চুজ কৰিলা নাই কৰিলে ইয়াত ব্লেক কালাৰ হুডি এটা আছে সেইটো বেছি ভাল লাগিলে মোক চ' গাইছে ইয়াত কাপোৰ চুজ কৰিবৰ কাৰণে আহিছিলোঁ চ' মই এটা জাম্পাৰ ট্ৰাই কৰিছোঁ চ' গাইজ কমেণ্ট ছেকশ্যনত ক'ব কেনেকুৱা লাগিছে চ' গাইজ ইয়াত চালোঁ ইয়াত আমাক ইমান পচন্দ নাই লগা চ' এতিয়া ডিচাইড কৰিছোঁ যে সিপিনে আৰু এখন মল এখন আছে চ' চাওঁ তাত যাই কিনে তাৰপৰা পচন্দ লাগে দেন তাৰপৰা মিলোঁ গোটেই মোজাৰ ভাণ্ডাৰ পৰি গৈছে কাৰোবাক মোজা লাগিলে লৈ ল'ব পাৰে মাত্ৰ 99ত আৰু এইচব 699 500 টকা ৰাখক জাম্পাৰ লৈ যাওক এটা দুটা তিনিটা তিনিটা ছেট মানে 2, 4, 6 মোজা বেলেগ বেলেগ ছেটত চ' গাইজ যেনেকৈ দেখিব পাৰিছে আমি বিশালৰ পৰা ওলালোঁ ওলাই মেলি কেনে এতিয়া চ' গাইজ সোমাই আহিলোঁ এতিয়া মেক্স মাৰ্টত চ' চাওঁ এতিয়া ইয়াত যদি পচন্দ লাগে কি নালাগে পচন্দটো দেখোন লগাই নাই দুখন এতিয়ালৈকে চব ঘূৰিলোঁ চ' চাওঁ যদি ইয়াত পচন্দ লাগে তেতিয়া ইয়াৰ পৰা পচন্দ কৰি কিনে কিবা এটা লৈ কিনে কিবা কেনে দেন ঘূৰি যাওঁ কিমান কিমান দামৰ ফাৰ্ষ্ট ইয়াত চাব পাৰিছে ৰেট চবো বেছি নহয় একদম সহজ সৰল দামতে আপুনি একদম সহজ সৰল দামতে আপোনালোকে জেকেট চাওক হাইনেট চাওক জিউ চাওক আপুনি আৰামছে পাই যাব চ' গাইজ ইয়াত জিন্সৰ শ্বাৰ্টো পোৱা যায় প্ৰাইচটো নেদেখাওঁ প্ৰাইচ ভিতৰত কি হেৰি আছে নেকি ইমান হেভি দৰকাৰ নাই এইটো এইটো যোনটো বগা বগা দি থোৱা আছে এইটো কিবা গৰমৰ হয় গৰমৰ হয় আচ্ছা যেনেকৈ আপোনালোকে জানিছে যে আমি বজাৰ কৰিলোঁ বাট কোনো এটা বস্তু পচন্দ নালাগিলে চ' আমি ৰিটাৰ্ণ এতিয়া আকৌ ঘৰলৈ উভতি কেনে গৈছোঁ চাওঁ আৰু ক'ত কি কি কৰিব পাৰোঁ ক'ত কি কি নাই চ' এতিয়া জাষ্ট কিবা এটা খাবৰ কাৰণে সোমালোঁ আমি হোটেলত ইয়াত খাবৰ কাৰণে আহিছিলোঁ জাষ্ট এতিয়া খাই মেলি কেনে আমি ওলালোঁ এইটো দেখিছে হেলমেট উলমেট লৈ কেনে কাৰণে ওলাইছোঁ এই যোনটো খলিয়া মাৰি ৰাস্তা আছে সেইটো কেনেবা আমি যাম চ' তাত কেইটামান চিনেমেটিক শ্ব চাই লওক চ' আজি ব্লগটো বেছি দীঘল নকৰোঁ সৰুকৈ কৰিম বুলি ভাবিছোঁ চ' যিমানকেইটা পাৰিছোঁ সিমানকেইটা কৰিলোঁ চ' গাইজ যদি চেনেলটো নতুনকৈ আহিছে মেক চিয়'ৰ লাইক ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব অলপ চলিলে ছাৰ্ভিচিং আহিব চ' গাইজ যেনেকৈ আপোনালোকে দেখিছে ৰাস্তাটো ক্ৰছ কৰিব গৈ আছোঁ চ' আমাৰ যি যি শ্বপিং কৰিবলগীয়া আছিলে আমি কৰিলোঁ বাট মানে আমাক যি বস্তু লাগিছিল সেইটো মানে আমাক পচন্দ নালাগিলে চ' আমি লোৱা নহ'লে চ' এতিয়া আমি খলিয়ামাৰি ৰাস্তাটো সেইকাৰণে আমি ঘৰৰ কাৰণে ওলাই আছোঁ যাবৰ কাৰণে টিল দেন কেইটামান চিনেমেটিক শ্বট চাই লওক গাইজ লাষ্ট কামৰ কাৰণে লাষ্ট এণ্ড ফাইনেল টাস্ক আমি আহিছিলোঁ হণ্ডা ডিলাৰত স্কুটিৰ মেটৰ কাৰণে চাব পাৰিছে নালিয়াপুলৈ
So guys, etia just ami mo logor sa khabo isilu. So guys, sa etia sa tu khai ke nami kojja paru kotne. Potham apni dekhile je ami bojar le golu, bisal humalu, bisal pa city card humalu, then dealer humalu, dealer pa ghor ailu, ghore ke sa khabo lai aisu. Aru gotike yate video to homapta korisu. Jodi sai kene bhal pale then please like, share, subscribe kori dibo kan na paribo. Aru video ta le log pam. So till then, bye bye. $4.99 Kono ekdom black ase na pura simple hoye jabo.